নমস্কাৰ, মই ডক্টৰ মঞ্জুশ্ৰী বৰা। মই আপোনালোকক ইতিমধ্যে আমাৰ আলোচনা হৈ থকা বিষয়সমূহৰ অৰ্থাৎ ইনক্লুচিভ টিচিং লাৰ্ণিং প্ৰচেছৰ যি দ্বিতীয়টো ইউনিট আছে ডিজাইন ফৰ লাৰ্ণিং এণ্ড ইনষ্ট্ৰাকশ্যন অৰ্থাৎ শিক্ষণ আৰু নিৰ্দেশনা এই দুয়োটাৰে ডিজাইন সম্পৰ্কীয় কথাসমূহৰ প্ৰথম ভাগৰ আৰম্ভণি কৰিব বিচাৰিছোঁ। পোনপ্ৰথমতে আমি ক'ব বিচাৰিছোঁ ইউনিভাৰ্চেল ডিজাইন ফৰ লাৰ্ণিং, যাক UDL বুলি কয়। অৰ্থাৎ শিক্ষণৰ কাৰণে তৈয়াৰ কৰা সাৰ্বজনীন চানেকি। গতিকে এই UDL বা ইউনিভাৰ্চেল ডিজাইন ফৰ লাৰ্ণিং মানেনো কি আমি তাক জনা উচিত। গতিকে আমি সকলোৱে জানো যে ইউনিভাৰ্চেল শব্দটোৱে বুজায় সাৰ্বজনীন, অৰ্থাৎ সকলোৰে বাবে। গতিকে ইয়াৰ নামটোৱে যিহেতু ইউনিভাৰ্চেল অৰ্থাৎ সাৰ্বজনীন, গতিকে ই সকলো শিক্ষাৰ্থীকে সমান সা সুবিধা শিক্ষা দিয়াৰ কথা বুজায় আৰু তাৰ কাৰণে তৈয়াৰ কৰা এটা ই হৈছে ফ্ৰেমৱৰ্ক। গতিকে এই ফ্ৰেমৱৰ্কটোত নিৰ্দেশনা সম্পৰ্কীয় অৰ্থাৎ ইনষ্ট্ৰাকশ্যন বুলি আমি যাক কওঁ, অথবা কাৰিকুলাম বা পাঠ্যক্ৰম সম্পৰ্কীয় সকলো কথা সোমাই থাকে আৰু ই আমাৰ সাধাৰণ যি ক্লাছৰুম থাকে জেনেৰেল এডুকেশ্যন ক্লাছৰুম সেইটো সকলোৰে কাৰণে একচেচিবল অৰ্থাৎ সকলোৰে অংশগ্ৰহণৰ সা সুবিধা প্ৰদান কৰিব পৰা, সকলো ছাত্ৰৰে অন্তৰ্ভুক্তি বা এংগেজমেণ্টটো নিশ্চিত কৰিব পৰা বিষয়টোৰ বাবে এই UDL তৈয়াৰ কৰা হৈছে। আৰু ই এই UDL আমাৰ শ্ৰেণীকোঠাত থকা যিবোৰ বাধা সেই বাধাবোৰ হ্ৰাস কৰাৰ ওপৰত গুৰুত্ব দিয়ে আৰু ই লাৰ্ণিং বা শিক্ষণক ছাপৰ্টিভ বা সহযোগিতামূলক কৰি তোলে। গতিকে সেই উদ্দেশ্যবোৰ লৈয়ে ইউনিভাৰ্চেল ডিজাইন ফৰ লাৰ্ণিং বা UDL তৈয়াৰ কৰা হৈছে। গতিকে এই UDL মূল কেন্দ্ৰবিন্দু বা ফ'কাছ বুলি যাক আমি ইংৰাজীত কওঁ, সেই কেন্দ্ৰবিন্দুবোৰ হৈছে যে এবিলিটি অফ টিচাৰ্ছ টু ফ'কাছ ডাইভাৰ্ছ লাৰ্ণিং নীডছ ফৰ অল লাৰ্ণাৰ্ছ। ই শিক্ষকসকলক সকলো শিক্ষাৰ্থীৰ যি বিভিন্ন ধৰণৰ শিক্ষণীয় প্ৰয়োজন থাকে সেইবোৰ পূৰণ কৰিব পৰাকৈ শিক্ষকসকলক সক্ষম কৰি তোলে। টু এটেন ইভেন দোজ ইম্পেয়াৰ্ড লাৰ্ণাৰ্ছ এফেক্টিং দেয়াৰ মবিলিটি ভিজন হিয়াৰিং এটচেট্ৰা। আমি ইতিমধ্যে কৈ আহিছোঁ কোনসকল শিশু বাধাগ্ৰস্ত, তেনে বাধাগ্ৰস্ত শিশুসমূহৰ কিছুমানৰ চলা ফুৰা কৰা সম্পৰ্কীয় সমস্যা থাকিব পাৰে, কিছুমানৰ দেখা সমস্যা থাকিব পাৰে, কিছুমানৰ শুনাৰ সমস্যা থাকিব পাৰে। তেনে সমস্যাযুক্ত শিশুসকলকো যাতে শিক্ষকসকলে এটেণ্ড কৰিব পাৰে তাৰ কাৰণে এই UDL তৈয়াৰ কৰা হৈছে। তাৰপিছতে হৈছে এজ পাৰ কাৰিকুলাৰ অবজেক্টিভছ এণ্ড ষ্টেণ্ডাৰ্ড দেয়াৰ আৰ মাল্টিপল এণ্ড ফ্লেক্সিবল ৱেইজ অফ ইফেক্টিভ লাৰ্ণিং এণ্ড টিচাৰ শ্বুড ৰিকগনাইজ ইট। এই UDL কৈছে যে সকলো ধৰণৰ পাঠ্যক্ৰমৰ অবজেক্টিভ বা লক্ষ্য উদ্দেশ্য বেলেগ আৰু ষ্টেণ্ডাৰ্ড বা মানদণ্ড বেলেগ। গতিকে লক্ষ্য উদ্দেশ্য আৰু মানদণ্ড বেলেগ হ'লেও সেই সকলোবিলাক পাঠ্যক্ৰমৰ ক্ৰমে যাতে ছাত্ৰ ছাত্ৰীৰ যি শিক্ষণীয় সা সুবিধা আছে সেই সা সুবিধাবিলাকক যাতে ফ্লেক্সিবল কৰি তুলিব পাৰে, অৰ্থাৎ সকলোকে সমান সা সুবিধা প্ৰদান কৰিব পৰাকৈ যাতে শিক্ষকে সেই সুবিধাবোৰ দিয়ে, সেই সা সুবিধাবিলাকৰ চিনাক্তকৰণ কৰাটো এই UDL মূল কেন্দ্ৰবিন্দু হিচাপে চিহ্নিত হৈছে। আমি যদি সাধাৰণভাৱে চাওঁ তেতিয়াহ'লে সকলো UDL কেনেকুৱা ধৰণৰ মূল কাৰ্যাৱলীবোৰ কৰে সেইটো আমি সাধাৰণভাৱে চাবলৈ গ'লে, কোনো স্পেচিয়েল এডুকেশ্যন বা ইম্পেয়াৰ্ড লাৰ্ণাৰ্ছৰ কথা ইয়াত কোৱা হোৱা নাই, কমন বুলি কৈছে। সকলোৰে বাবে সাৰ্বজনীনভাৱে ইয়াৰ প্ৰধান কামবোৰ হৈছে দে ৰিচ এণ্ড এংগেজ টু মেক্সিমাম নাম্বাৰ অৱ লাৰ্ণাৰ্ছ, বেছি সংখ্যক ছাত্ৰ ছাত্ৰীৰ ওচৰ এই UDL পাইগৈ সেইসকলক ঢুকি পাব পাৰে। গিভ ষ্ট্ৰেছ অন লাৰ্ণাৰ্ছ ডিফাৰেণ্ট স্কিলছ এক্সপিৰিয়েঞ্চ লাৰ্ণিং ষ্টাইলছ এটচেট্ৰা। ই শিক্ষাৰ্থীসকলৰ বিভিন্ন যি কৌশল থাকে বা বিভিন্ন ধৰণৰ অভিজ্ঞতা থাকে, বিভিন্ন শিক্ষণৰ ষ্টাইল থাকে, এইবিলাকৰ ওপৰত ই গুৰুত্ব আৰোপ কৰে। তাৰ লগতে ই গুৰুত্ব আৰোপ কৰে এম্ফেচাইজেছ ফ্লেক্সিবল কাৰিকুলাম, আমাৰ কাৰিকুলামখন যাতে পাঠ্যক্ৰমখন যাতে ফ্লেক্সিবল হয়
সকলোরে উদ্দেশ্য পূরণ কৰিব পৰাকৈ যাতে সহজ হয় ঢিলা হয় সেই তাৰ ওপৰত গুৰুত্ব দিয়ে। ইউজ মাল্টিপল মোডস অফ প্ৰেজেন্টিং কন্টেন্ট, শিক্ষকসকলে কেনেকৈ বিভিন্ন উপায় অৱলম্বন কৰি বিষয়বস্তু উপস্থাপন কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব দিয়ে। তাৰ লগতে লাৰ্নাৰ এংগেজমেণ্ট, যিসকল শিক্ষাৰ্থী থাকে তেওঁলোকে কেনেকৈ অংশগ্ৰহণ কৰিব পাৰে তাৰ ওপৰত গুৰুত্ব আৰোপ কৰে। এতিয়া প্ৰশ্ন হয় এই UDL কামত লগাবলৈ হলে বা তাক বাস্তৱ ৰূপ দান কৰিবলৈ হলে ইমপ্লিমেণ্ট কৰিবলৈ হলে শিক্ষকসকলৰ ভূমিকা কি হ'ব? আমি জানো যে যিকোনো ধৰণৰ শিক্ষা ব্যৱস্থাতেই শিক্ষকসকল হৈছে মূল কাণ্ডাৰী। তেওঁলোকে শিক্ষাৰ্থীক কেন্দ্ৰবিন্দু হিচাপে লৈ সকলো কাম সম্পাদন কৰিব লাগে। গতিকে প্ৰধান যি দায়িত্ব, সেই দায়িত্ব শিক্ষকসকলেই গ্ৰহণ কৰিব লাগে। গতিকে সেই ৰোল বা ভূমিকাসমূহ কি কি? প্ৰথম কথা হৈছে ফেচিলিটেটৰ যেন কি টু UDL। তাৰ মানে শিক্ষকসকলক আমি ফেচিলিটেটৰ বুলি কিয় কওঁ, যে শিক্ষকসকল হৈছে এনে ব্যক্তি যি আমাৰ শিক্ষণ সহজ কৰি তোলে। গতিকে সেইকাৰণে শিক্ষকসকলক আমি ফেচিলিটেটৰ বুলি কওঁ আৰু সুবিধা প্ৰদানকাৰী বুলি কওঁ। গতিকে শিক্ষকসকলেই হৈছে এই UDLৰ সুবিধা প্ৰদানকাৰী আৰু কি অৰ্থাৎ মূল ব্যক্তি। তেওঁলোকে UDLৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেই UDLৰ ব্যৱহাৰ সম্পৰ্কে ছাত্ৰ ছাত্ৰীৰ মাজত শিক্ষকসকলেই অৰ্থাৎ সজাগতাৰ সৃষ্টি কৰিব পাৰে। ঠিক সেইদৰে UDLৰ যিবোৰ মূল নীতি আছে, যিবোৰ মূল নীতি প্ৰয়োগ কৰি UDLবোৰ ডিজাইন কৰা হয় আৰু প্লেনিং কৰা হয়, গতিকে এনেধৰণে UDLবোৰৰ মূল নীতিৰ প্ৰয়োগ কৰি আমি কেনেকৈ পাঠ্যক্ৰম ডিজাইন আৰু পাঠ্যক্ৰম প্লেনিং কৰিব পাৰোঁ যাতে তাক শ্ৰেণীকোঠাত ব্যৱহাৰ কৰিব পাৰি, এই দায়িত্বটো গ্ৰহণ কৰে শিক্ষকসকলে। তাৰপিছতে ৰিকুৱেষ্টিং প্ৰফেচনেল ডেভেলপমেণ্ট অফ UDL ফৰ অল এডুকেটৰ্ছ ইন দেয়াৰ ইনষ্টিটিউচনছ, বিভিন্ন শিক্ষা প্ৰতিষ্ঠানসমূহত কাম কৰা শিক্ষাবিদসকলে কেনেকৈ UDLৰ প্ৰয়োগেৰে তেওঁলোকৰ যি প্ৰফেচনেল ডেভেলপমেণ্ট বৃত্তিগত বিকাশ সাধন কৰিব পাৰে সেই সম্পৰ্কে অৰ্থাৎ সেই দায়িত্বও গ্ৰহণ কৰে শিক্ষকসকলে। তাৰ লগতে কোলাবৰেশ্যন উইথ কলিগছ ফৰ প্ৰপাৰ ইমপ্লিমেণ্টেশ্যন অফ UDL, শিক্ষকসকলৰ তেওঁলোকৰ যিসকল সহকৰ্মী থাকে সেই সহকৰ্মীসকলৰ মাজত সমিল মিলেৰে এই UDLৰ প্ৰকৃত যি ব্যৱহাৰ থাকে সেই ব্যৱহাৰৰ দায়িত্বও থাকে শিক্ষকসকলৰ। গতিকে ইউনিভাৰ্চেল ডিজাইন বা আমি যাক UDL বুলি কওঁ, সেই UDL ব্যৱহাৰ কৰাৰ কাৰণে কেতবোৰ নিৰ্দিষ্ট প্ৰিন্সিপলছ বা নীতি থাকে, সেই নীতিবোৰ আমি জনাটো অতি প্ৰয়োজন। সেই নীতিসমূহ হৈছে, প্ৰথম কথা হৈছে ইকুইটেবল ইউজ, দ্য ডিজাইন ইজ ইউজফুল এণ্ড মাৰ্কেটেবল টু পিপল উইথ ডাইভাৰ্ছ এবিলিটিজ। গতিকে এই ডিজাইনটোক ইকুইটেবল বুলি কেতিয়া কোৱা হ'ব, যেতিয়াই সেই ডিজাইনটোৱে বিভিন্ন ধৰণৰ এবিলিটি বা ক্ষমতা সম্পন্ন মানুহৰ কাৰণে এই UDLটো ভাল বুলি বিবেচনা হ'ব, ব্যৱহাৰযোগ্য বুলি বিবেচিত হ'ব। অৰ্থাৎ কোনো নিৰ্দিষ্ট শ্ৰেণীৰ লোকৰ কাৰণে যদি UDLটো ব্যৱহাৰযোগ্য বুলি বিবেচিত হয় তেতিয়াহ'লে সি এটা ভাল ডিজাইন কেতিয়াও নহয়। তাৰপিছতে হৈছে ফ্লেক্সিবিলিটি টু ইউজ, এই UDLৰ আন এটা প্ৰধান নীতি হৈছে যে ই সকলোৰে কাৰণে ব্যৱহাৰযোগ্য কৰিব পৰাকৈ, সকলোৰে ব্যৱহাৰযোগ্য হ'ব পৰাকৈ ই ফ্লেক্সিবল হ'ব লাগিব, ই কঠোৰ হ'লে ই নহ'ব, সহজ হ'ব লাগিব। তাৰপিছতে হৈছে চিম্পল এণ্ড ইনটিউটিভ ইউজ, অৰ্থাৎ আমি সকলোৱে জানো যে UDL টো সকলোৰে কাৰণে ব্যৱহাৰযোগ্য হ'বলৈ সহজ সৰল আৰু ব্যৱহাৰযোগ্য হ'ব লাগিব, সি সহজ হ'ব লাগিব, তাত কোনো ব্যৱহাৰ কৰিব পৰাৰ ক্ষেত্ৰত কঠিনতা থাকিলে নহ'ব। তাৰপিছতে হৈছে পাৰ্চেপ্টিবল ইউজ, পাৰ্চেপ্টিবল ইনফৰমেশ্যন বা ব্যৱহাৰৰ কথা হৈছে যে কমিউনিকেটস নেচেচাৰী ইনফৰমেশ্যন টু ইউজাৰ্ছ ইফেক্টিভলি, যিসকলে UDLৰ ব্যৱহাৰ কৰে সেইসকলে অতি ফলপ্ৰসূভাৱে ব্যৱহাৰ কৰিব পৰাকৈ প্ৰয়োজনীয় যি তথ্য পাতি থাকে এই UDLএ প্ৰয়োজনীয় তথ্য পাতি যোগান ধৰিব লাগিব। তাৰপিছতে হৈছে যে টলাৰেঞ্চ অফ এৰৰ, অৰ্থাৎ মিনিমাইজেচ হেজাৰ্ডছ এণ্ড এডভাৰ্ছ কনচিকুৱেঞ্চেছ, প্ৰতিটো বস্তুৰে কিছুমান নেগেটিভ বা কিছুমান নকাৰাত্মক ফলাফল কিছুমান থাকে, এই ফলাফলবোৰ যাতে যিমান পাৰি কম নেগেটিভ ইফেক্টছ যাতে হয়, গতিকে সেই টলাৰেঞ্চটো বা সহ্য কৰিব পৰা সেইখিনি ক্ষমতা UDLৰ থাকিব লাগিব।
তারপিছতে হৈছে যে লো ফিজিক্যাল এফর্ট, যিকোনো ইউডিএল ব্যবহার করতে ব্যবহার করোতাজনে যাতে তেওঁৰ যাতে সহজে ভাগৰ নেলাগে, তেওঁৰ যাতে সহজে কোনো ধৰণৰ দৈহিক বাধা নাহে, খুব দৈহিক বাধা সমূহ অতিক্ৰমী যাতে তেওঁ খুব সহজে ব্যৱহাৰ কৰিব পাৰে সেই ধৰণৰ ই হ'ব লাগিব। আৰু তাৰপিছতে হ'ব লাগিব চাইজ এণ্ড স্পেচ ফ্ৰেণ্ডলি, অৰ্থাৎ যিকোনো ঠাইতে বা যিকোনো ধৰণৰ দল হওক, যিকোনো ধৰণৰ ব্যক্তিগতভাৱে হওক, সেই ধৰণে ব্যৱহাৰ কৰিব পৰাকৈ, অৰ্থাৎ ই যদি দুজন শিক্ষাৰ্থীৰ কাৰণে ব্যৱহাৰ কৰিব পৰা হয়, ই দহজন শিক্ষাৰ্থীৰ কাৰণেও ব্যৱহাৰ কৰিব পৰা হ'ব লাগিব। তাৰপিছতে আহিছে যে এট্ৰিবিউটছ অফ ইউডিএল, অৰ্থাৎ ইউডিএলৰ লগত জড়িত সম্পদসমূহ কি কি। এট্ৰিবিউট শব্দটোৰ অৰ্থ হৈছে সম্পদ, বা আমি তাক গুণ বুলিও ক'ব পাৰোঁ। প্ৰথম কথা হৈছে প্ৰেজেণ্টেশ্যন, তাৰপিছত হৈছে এক্সপ্ৰেশ্যন, তাৰপিছত হৈছে এংগেজমেণ্ট, অৰ্থাৎ যিকোনো ধৰণৰ ইউডিএলএ সহজে উপস্থাপন কৰিব পৰা বিধৰ হ'ব লাগিব। এই ধৰণৰ ইউডিএলবোৰ ব্যৱহাৰ কৰোঁতে ব্যৱহাৰ কৰোঁতা আৰু যিসকলে উপস্থাপন কৰোঁতা, সেইসকলে নিজৰ যি ভাৱধাৰা বা ভাৱমূৰ্তি সেইটো স্পষ্টভাৱে উপস্থাপিত হ'ব পাৰিব লাগিব। তেওঁলোকে জানিব লাগিব যে এইটো মই কিয় উপস্থাপন কৰিছোঁ আৰু এই উপস্থাপনৰ পৰা মই কি লাভ কৰিছোঁ, সেই ভাৱধাৰাটো নিশ্চিত হ'ব পাৰিব লাগিব। তাৰপিছতে এংগেজমেণ্ট মানে আমি সকলোৱে জানো যে ই সকলোৰে 100% উপস্থিতি বা 100% এংগেজমেণ্ট, যাক আমি ব্যৱহাৰ কৰোঁ তাৰ যি অংশগ্ৰহণ, সেই অংশগ্ৰহণ সেই 100% নিশ্চিত কৰিব পাৰিব লাগিব। গতিকে এই ইউডিএল আমি যেতিয়া ব্যৱহাৰ কৰোঁ, ইউডিএল ব্যৱহাৰ কৰোঁতে বিভিন্ন ধৰণৰ উপায় আমি অৱলম্বন কৰোঁ, যাক আমি উপস্থাপন কৰা বা ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিব পাৰোঁ। সেই মাল্টিপল মিনছ বা বিভিন্ন উপায়সমূহ কি, প্ৰথম কথা হৈছে ইউডিএল কাৰিকুলাম ৰিফ্লেক্টছ এণ্ড এৱেৰনেছ অফ দ্য ইউনিক নেচাৰ অফ ইচ লাৰ্ণাৰ এণ্ড নিড অফ এড্ৰেছিং ডিফাৰেঞ্চ বাই প্ৰপ'জিং, অৰ্থাৎ ই ক'ব খুজিছে যে আমি ইউডিএলৰ ব্যৱহাৰ কৰাৰ কাৰণে যি পাঠ্যক্ৰম প্ৰস্তুত কৰোঁ, সেই পাঠ্যক্ৰমে শিক্ষাৰ্থীসকলৰ যি স্বকীয় বৈশিষ্ট্য থাকে আৰু প্ৰয়োজন থাকে, সেই স্বকীয় বৈশিষ্ট্য বা প্ৰয়োজনসমূহৰ বিষয়ে সকলোকে সচেতন কৰিব পাৰিব লাগিব। আৰু সেই সচেতন কৰাৰ কাৰণে কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰা হয়, যেনে মাল্টিপল মিনছ অফ ৰিপ্ৰেজেণ্টেশ্যন, অৰ্থাৎ বিভিন্ন ধৰণৰ উপায় ইয়াক উপস্থাপন কৰিবৰ কাৰণে সেই বিভিন্ন উপায়সমূহ কিয় গ্ৰহণ কৰা হয়, টু গিভ লাৰ্ণাৰ্ছ ভেৰিয়াছ ৱেজ অফ একুৱাইৰিং নলেজ এণ্ড ইনফৰমেশ্যন, অৰ্থাৎ সেই বিভিন্ন ধৰণৰ উপায়সমূহ অৱলম্বন কৰি ছাত্ৰ ছাত্ৰীসকলক জ্ঞান আৰু অভিজ্ঞতা আৰু তথ্য পাতি আহৰণ কৰাৰ উপায় অৱলম্বন কৰোৱা হয়। তাৰপিছতে হৈছে মাল্টিপল মিনছ অফ একচনছ এণ্ড এক্সপ্ৰেশ্যন, বিভিন্ন ধৰণৰ উপায় বা বিভিন্ন ধৰণৰ ভাৱধাৰা বা কাম কাজৰ উপায় অৱলম্বন কৰা হয়। ways of action and engagement, ছাত্ৰ ছাত্ৰীৰ যি অংশগ্ৰহণ, সেই অংশগ্ৰহণ নিশ্চিত কৰিবৰ কাৰণে ইনক্ৰিজ মটিভেশ্যন, তেওঁলোকৰ যি অভিৰুচন থাকে তাক বৃদ্ধি কৰাৰ কাৰণে, আৰু টেপিং ইণ্টাৰেষ্ট, অৰ্থাৎ ছাত্ৰ ছাত্ৰীৰ যি মনোযোগ থাকে বা আগ্ৰহ থাকে সেইটোত স্থিৰতা প্ৰদান কৰিবলৈ বা সেইটোত ফিক্স কৰিবলৈ। তাৰ লগত এটা অতি গুৰুত্বপূৰ্ণ কথা আছে যে মাল্টিপল মিনছ অফ একচন এণ্ড এক্সপ্ৰেশ্যন, যেতিয়া আমি ইউডিএলৰ ব্যৱহাৰ কৰোঁ, সেই ইউডিএলৰ ব্যৱহাৰ কৰোঁতে আমাক যি কাৰ্যাৱলী বা আমাক যি ভাৱধাৰাৰ প্ৰয়োজন হয়, সেই কাৰ্যাৱলীবোৰ, সেই একচনবোৰ বা ভাৱধাৰা বা এক্সপ্ৰেশ্যনৰ কাৰণেও বিভিন্ন উপায় অৱলম্বন কৰা হয়। আৰু তাৰ প্ৰয়োজনীয় সেইটো সৃষ্টি কৰাৰ কাৰণে প্ৰধান গুণসমূহ হৈছে providing different ways to learners to demonstrate what and how much they learn, gotike khati hokole ki sikile aru kiman sikile hetu teolukok dekhuar upai ami obolombon koribo lagibo, designing assessment to measure knowledge skill and abilities, chatra chatri gyan chatra chatrir kokol aru chatra chatrir khomota hetu jukhar karone ami upai obolombon koribo lagibo, providing learners a single method of evaluation, ছাত্ৰ ছাত্ৰীক যি মূল্যায়ন কৰা হয় সেই মূল্যায়নৰ কাৰণে
যি একক পদ্ধতিৰ ব্যৱহাৰ কৰিব লাগিব। এড্ৰেছিং ভেৰিয়েবিলিটি এমাং লাৰ্ণাৰ্ছ, শিক্ষক ছাত্ৰ ছাত্ৰীসকলৰ মাজত যি পাৰ্থক্য থাকে সেই পাৰ্থক্যবিলাকক আমি চিনাক্তকৰণ কৰিব লাগিব আৰু সেই সম্পৰ্কে আমি প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীৰ অংশগ্ৰহণ নিশ্চিত কৰিবলৈ কি কি উপায় অৱলম্বন কৰিব পৰা যাব। দেৰ ইজ নট ওৱান মিনচ অফ এংগেজমেণ্ট এপ্লিকেবল ফৰ অল লাৰ্ণাৰ্ছ, অৰ্থাৎ সকলো ছাত্ৰ ছাত্ৰী বা সকলো শিক্ষাৰ্থীয়ে শিক্ষণত যি অংশগ্ৰহণ কৰে সেই অংশগ্ৰহণ কৰাৰ উপায় এটা নহয়। ছাত্ৰ ছাত্ৰীসকলে অসংখ্য উপায় অৱলম্বন কৰি শিক্ষা বা শিক্ষণৰ ক্ষেত্ৰত বা শিকণৰ ক্ষেত্ৰত তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰে। প্ৰভাইডিং মাল্টিপল মিনচ অফ এংগেজমেণ্ট ইন নেচেচেৰী, আৰু সেইটো কাৰণেই ছাত্ৰ ছাত্ৰীসকলে যাতে বিভিন্ন উপায় অৱলম্বন কৰি শিক্ষণত তেওঁলোকৰ অংশগ্ৰহণ নিশ্চিত কৰিব পাৰে সেইটো খুব গুৰুত্বপূৰ্ণ কথা। এতিয়া প্ৰশ্ন হ'ল যে এই UDL সম্পৰ্কীয় কথাসমূহৰ মাজত বাহ্যিক যি পৰিৱেশ বা এক্সটাৰনেল এনভাইৰনমেণ্ট তাৰ কি ভূমিকা আছে? দ্য এবিলিটি টু চেল্ফ ৰেগুলেট ইন অৰ্ডাৰ টু কোপ আপ এণ্ড এংগেজ উইথ দ্য এনভাইৰনমেণ্ট, আমি যিকোনো ধৰণৰ পৰিৱেশৰ লগত সংযোজন ঘটাবলৈ হ'লে, সামঞ্জস্য খুৱাই চলিবলৈ হ'লে, সেইটোৰ লগত সামঞ্জস্য খুৱাওঁতে আমি নিজকে নিজে পৰিচালিত কৰিব পাৰিব লাগিব, চেল্ফ ৰেগুলেট কৰিব পাৰিব লাগিব। ইণ্ডিভিজুৱেল ডেভেলপ চেল্ফ ৰেগুলেটৰী টেকনিক্স অফ দিয়াৰ অ'ন টু বি উইথ দ্য এনভাইৰনমেণ্ট, প্ৰতিজন মানুহেই পৰিৱেশটোৰ লগত খাপ খুৱাবলৈ হ'লে নিজকে শাসন কৰাৰ যি টেকনিক বা পদ্ধতি সেইটো নিজেই ডেভেলপ কৰিব লাগিব। চেল্ফ ৰেগুলেটৰী এনভাইৰনমেণ্ট ইজ মষ্ট চুটেবল ফৰ UDL, যিকোনো UDLৰ কাৰণে শিক্ষাৰ্থীসকলে নিজেই নিজক শাসন কৰিব পৰাৰ যিটো ক্ষমতা সেইটো তেনেকুৱা এটা পৰিৱেশে অতি জৰুৰী। লাৰ্ণাৰ উইথ ভেৰাইড এপটিটিউড ইণ্টাৰেষ্ট এটচেট্ৰা শ্বুড প্ৰভাইড অল্টাৰনেটিভ টু এডজাষ্ট টু দ্য এনভাইৰনমেণ্ট, প্ৰতিজন শিক্ষাৰ্থীয়ে নিজৰ যি বিশেষ ক্ষমতা আছে বা মনোযোগ আছে, আগ্ৰহ আছে, সেইবিলাকৰ অতিৰিক্তভাৱে প্ৰয়োগ কৰাৰ কাৰণে তেওঁলোকে যাতে পৰিৱেশটোৰ লগত খাপ খুৱাই চলিব পাৰে, সেই খাপ খুৱাই চলিবৰ কাৰণে তেওঁলোকৰ এপটিটিউড ইণ্টাৰেষ্ট অনুযায়ী আন ধৰণৰ অল্টাৰনেটিভ পৰিপূৰক প্ৰদান কৰিব পাৰিব লাগিব। ইয়াৰ পিছতে এটা অতি গুৰুত্বপূৰ্ণ বিষয় হৈছে ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যন। ডিফাৰেঞ্চিয়েটেড মানে হৈছে পাৰ্থক্যজনিত আৰু ইনষ্ট্ৰাকশ্যন মানে হৈছে নিৰ্দেশনা। গতিকে ইয়াৰ অৰ্থটো হৈছে যে অল লাৰ্ণাৰ্ছ আৰ নট এলাইক, সকলো শিক্ষাৰ্থী একেই নহয়। গতিকে শিক্ষাৰ্থীসকলৰ মাজত সাধাৰণতে সকলো দিশ লৈয়ে আমি পাৰ্থক্য দেখিবলৈ পাওঁ। এনেকুৱা কোনো দিশ নাই যি দিশক লৈ দুজন ছাত্ৰ ছাত্ৰী ইজনৰ লগত সিজন মিলে। গতিকে এই পাৰ্থক্যবিলাক যদি আমি বিবেচনা কৰোঁ, তেতিয়াহ'লে বিবেচনা কৰিলে আমি ক'ব পাৰোঁ যে সকলো ছাত্ৰ ছাত্ৰীকে নিজ গুণাৱলী অনুসৰি বেলেগ বেলেগ ধৰণৰ নিৰ্দেশনা প্ৰদান কৰিব লাগে। গতিকে এই ডিফাৰেঞ্চেছ ইনষ্ট্ৰাকশ্যনে কৈছে যে ওৱান চাইজ ডাজেন্ট ফিট অল প্ৰিন্সিপল, যে এটা ডিজাইন সকলোৰে কাৰণে, এটা ছিষ্টেম, এটা ব্যৱস্থা সকলোৰে কাৰণে সকলোৰে কাৰণে যে হয় এই কথাটো ই অপোজ কৰে বা বিৰোধিতা কৰে, অৰ্থাৎ এই নীতিটোক ই বিশ্বাস নকৰে যে এটা বস্তুৱে, এটা ছিষ্টেমে সকলোকে ফিট নকৰে, সকলোৰে কাৰণে বেলেগ বেলেগ ব্যৱস্থাৰ প্ৰয়োজন হয়। Responsibly attend learners' background knowledge, interest, readiness, etc. by teachers. শিক্ষকসকলে অতি responsibly, অতি দায়িত্ব সহকাৰে ছাত্ৰ ছাত্ৰীৰ যি বেকগ্ৰাউণ্ড নলেজ আছে, ইতিমধ্যে কি শিকি আহিছে, তেওঁলোকৰ মনোযোগ কেনেকুৱা, তেওঁলোকৰ শিকিবলৈ ৰেডিনেছ বা আগ্ৰহ কেনেকুৱা, বা ৰেডিনেছ অৰ্থাৎ তেওঁলোকে কিমান প্ৰস্তুত হৈ আছে, এই সকলো কথা জনাটো অতি প্ৰয়োজনীয়। তাৰ লগতে শিক্ষকসকলে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন ক্ষমতাক জানিব লাগিব যাতে শিক্ষণক ছাকচেছফুল কৰিব পৰা যায়, আৰু তেওঁলোকে যি পাঠ্যক্ৰম প্ৰস্তুত কৰিব সেইটো সকলোৰে কাৰণে খাপ খোৱাকৈ তাক গঢ়ি তুলিব লাগিব, আৰু তাৰ লগতে শিক্ষকে নিজৰ যি নিৰ্দেশনা থাকে সময়ে সময়ে তাৰ সালসলনি ঘটাই থাকিব লাগিব আৰু পুনৰাবৃত্তি কৰি থাকিব লাগিব। গতিকে এই ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত শিক্ষকৰ ভূমিকা কি, যে শিক্ষকসকলক তেওঁলোকৰ নিজৰ যি শিক্ষা প্ৰক্ৰিয়া আছে সেইটোৰ লগত তেওঁলোকে যাতে খাপ খাব পাৰে, সেই খাপ খাব পৰাকৈ শিক্ষকসকলক ই ফ্লেক্সিবল বা ই খাপ খাব পৰাকৈ, সামঞ্জস্য খাব পৰাকৈ ই সক্ষম কৰি তোলে। হেল্পছ ইন এডজাষ্টিং দ্য কাৰিকুলাম এণ্ড ইনফৰমেশ্যন প্ৰেজেণ্টেশ্যন, যি
ইনফৰমেশ্যন বা তথ্য শিক্ষকসকলে প্ৰেজেণ্ট কৰে, উপস্থাপন কৰে, তাত ই সহায় কৰে আৰু সহায় কৰে পাঠ্যক্ৰমবিলাকৰ এডজাষ্টমেণ্ট বা পাঠ্যক্ৰমবিলাকক খাপ খাব পৰাকৈ। হেল্পছ ইন মেকিং লাৰ্ণিং ইফেক্টিভ ইন ডাইভাৰ্ছ লাৰ্ণিং ক্লাছেছ, বিভিন্ন ধৰণৰ শিক্ষণীয় শ্ৰেণীত শিক্ষকসকলৰ বিভিন্ন প্ৰকাৰৰ শিক্ষণক ই সফল কৰি তোলে। গতিকে এতিয়া প্ৰশ্ন হৈছে, এই ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ ইউনিভাৰ্চেল ডিজাইন অফ ইনষ্ট্ৰাকশ্যন, যাক আমি ইউ ডি আই বুলি কৈছোঁ, ইউ ডি আই ক্ষেত্ৰত ইয়াৰ ইমপ্লিকেশ্যন বা ইয়াৰ ফলাফলবোৰ বা ইয়াৰ প্ৰভাৱটো কেনেকুৱা। ৰিকগনাইজেছ ভেৰিয়াছ বেকগ্ৰাউণ্ড নলেজ, ৰেডিনেছ, লেংগুৱেজ, ইণ্টাৰেষ্ট এটচেট্ৰা অফ দ্য লাৰ্ণাৰ্ছ এণ্ড ৰিয়েক্ট পজিটিভলি। গতিকে ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনে সদায় ছাত্ৰ ছাত্ৰীৰ বেকগ্ৰাউণ্ড নলেজ, তেওঁলোকৰ শিকিবৰ প্ৰতি প্ৰস্তুতি, তেওঁলোকৰ ভাষা, তেওঁলোকৰ মনোযোগ, তেওঁলোকৰ আগ্ৰহ, এইবিলাক জনাত সহায় কৰে আৰু ধনাত্মকভাৱে এই সম্পৰ্কে ৰিয়েকশ্যন আগবঢ়ায়। হেল্পফুল ফৰ লাৰ্ণাৰ্ছ অফ ভেৰাইং এবিলিটিজ অফ দ্য চেম ক্লাছ, একে শ্ৰেণীত থকা বিভিন্ন ধৰণৰ ক্ষমতা সম্পন্ন ছাত্ৰ ছাত্ৰীক শিকোৱাৰ ক্ষেত্ৰত ই সহায় কৰে। মেক্সিমাইজেছ ইচ ষ্টুডেণ্টছ গ্ৰ'থ এণ্ড ইণ্ডিভিজুৱেল ছাকচেছ, প্ৰতিজন শিক্ষাৰ্থীৰ যি বিকাশ, সেই বিকাশক বৃদ্ধি কৰাত সহায় কৰে আৰু ব্যক্তিগত তেওঁলোকৰ যি ছাকচেছ বা সফলতা তাতো সহায় কৰে। গতিকে এই ডিফাৰেঞ্চিয়েটেড ইনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত কণ্টেণ্ট বা বিষয়বস্তুৰ ক্ষেত্ৰত আমি কি পাৰ্থক্য, আমি ডিফাৰেঞ্চিয়েশ্যন বা পাৰ্থক্য, আমি বিভিন্নতা দেখিবলৈ পাওঁ। গতিকে কণ্টেণ্ট শব্দটোৱে বিষয়বস্তু সম্পৰ্ক বস্তুটোৱে কি ইনক্লুড কৰে বা কি বুজায়, হোৱাট ইজ টু বি টট, কি শিকাবলৈ গৈ থকা হৈছে ছাত্ৰ ছাত্ৰীসকলক, ই গ'ল অৰ্থাৎ অবজেক্টিভ বা লক্ষ্য উদ্দেশ্য আৰু কণ্টেণ্ট আৰু বিষয়বস্তু দুয়োটাকে শুকায়। তাৰপিছৰ কথা হৈছে হোৱাট লেভেল অফ নলেজ আণ্ডাৰষ্টেণ্ডিং প্ৰফিচিয়েঞ্চি দ্য লাৰ্ণাৰ্ছ ডেমনষ্ট্ৰেট, কি লেভেল বা কি মানদণ্ডযুক্ত জ্ঞান বোধন বা ছাত্ৰ ছাত্ৰীসকলে পাৰ্গতালি দেখুৱাব পাৰিছে। হোৱাট মেটেৰিয়েলছ এণ্ড অপশ্যনছ আৰ এভেইলেবল টু গিভ অল লাৰ্ণাৰ্ছ আ পইণ্ট অফ এণ্ট্ৰি ইন টু লাৰ্ণিং, প্ৰতিজন শিক্ষাৰ্থীয়ে শিক্ষণৰ ক্ষেত্ৰত অংশগ্ৰহণ কৰিব পৰাকৈ ই কি কি বিষয়বস্তু বা কি কি ই বিষয়বস্তু বা কি কি অপশ্যন অৰ্থাৎ কি কি বিভিন্ন ধৰণৰ সুযোগ সুবিধা ই এভেইলেবল বা ই দেখুৱাব পাৰিছে। গতিকে ডিফাৰেঞ্চিয়েটেড কণ্টেণ্টৰ পিছত আহিছে ডিফাৰেঞ্চিয়েট প্ৰচেছ, অৰ্থাৎ গোটেই প্ৰক্ৰিয়াটোৰ ভিতৰত কি সোমাই থাকে। প্ৰথম কথা হৈছে হোৱাট টিচাৰ প্লেনছ ফৰ ইনষ্ট্ৰাকশ্যন, শিক্ষকে নিৰ্দেশনা প্ৰদান কৰাৰ কাৰণে কি প্লেনিং কৰিছে, তেওঁৰ পৰিকল্পনা কি, হাউ গ্ৰুপিং ছেট অফ লাৰ্ণাৰ্ছ আৰ কনষ্টিটিউটেড, কেনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ মাজত বিভিন্ন দল তৈয়াৰ কৰা হৈছে বা দলভুক্ত কৰা হৈছে, হাউ ডেলিভাৰেবলছ আৰ প্ৰেজেণ্টেড টু এনচিয়'ৰ মেক্সিমাম লাৰ্ণিং, যাতে ছাত্ৰ ছাত্ৰীৰ শিক্ষণ বেছি হয়, ছাত্ৰ ছাত্ৰীসকলে বেছিকৈ শিকিব পাৰে, তাৰ কাৰণে শিক্ষকে প্ৰদান কৰা নিৰ্দেশনাবিলাক কেনেকৈ উপস্থাপিত হৈছে। গতিকে প্ৰচেছৰ পিছত আমাৰ তাৰ পিছৰ প্ৰশ্ন হ'ল প্ৰডাক্ট, অৰ্থাৎ সেই বিষয়বস্তুটোত কি সোমাই থাকে, আৰু এই প্ৰডাক্ট শব্দটোত ইয়াত এছেছমেণ্ট অফ কণ্টেণ্ট, যে যিবোৰ বিষয়বস্তুৰ দ্বাৰা মূল্যায়ন কৰা হৈছে সেই বিষয়বস্তুক এই প্ৰডাক্ট শব্দটোৱে সূচাইছে। গতিকে ইয়াৰ মূল বৈশিষ্ট্যবোৰ হৈছে যে ইনিচিয়েল এণ্ড অনগয়িং এছেছমেণ্ট অফ ষ্টুডেণ্ট ৰেডিনেছ এণ্ড গ্ৰ'থ আৰ নেচেচেৰী, যে পূৰ্বৰ আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীৰ যি শিকাৰ প্ৰতি যি প্ৰস্তুতি আৰু তেওঁলোকৰ বিকাশ, ইয়াক সেইটো মূল্যায়ন কৰাৰ কথা ইয়াত কোৱা হৈছে। ইণ্টিগ্ৰেটিং প্ৰি এণ্ড নন অনগয়িং এছেছমেণ্ট হেল্পছ টিচাৰ্ছ টু প্লেন এপ্ৰ'চেছ ফৰ ডাইভাৰ্ছ নীডছ অফ লাৰ্ণাৰ্ছ, শিক্ষকে পূৰ্বৰ আৰু বৰ্তমানৰ ছাত্ৰ ছাত্ৰীৰ কৌশল জ্ঞান বা তেওঁলোকৰ আচৰণৰ যি মূল্যায়ন কৰে, এইটোৱে ছাত্ৰ ছাত্ৰীৰ মাজত থকা বিভিন্ন ধৰণৰ প্ৰয়োজনবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত শিক্ষকক সহায় কৰে। এছেছমেণ্ট মে বি ফৰ্মেল অনফৰ্মেল ইনফৰ্মেল, গতিকে এই এছেছমেণ্ট বা মূল্যায়নবোৰ আনুষ্ঠানিকো হ'ব পাৰে, অনানুষ্ঠানিকো হ'ব পাৰে।
গতিকে সেই ডিফাৰেন্সিয়েটেড ইনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত শিক্ষকৰ ৰোল বা ভূমিকা কেনেকুৱা ধৰণৰ হ'ব পাৰে, যে টিচাৰ শ্বুড প্ৰেজেণ্ট ইচ টাস্ক বিফৰ দ্য লাৰ্ণাৰ ইন ইণ্টাৰেষ্টিং এংগেজিং এণ্ড এক্সেচিবল মেনাৰ, শিক্ষকে এনেকুৱা ধৰণে বিষয়বস্তু উপস্থাপন কৰিব লাগিব য'ৰ পৰা ছাত্ৰ ছাত্ৰীয়ে মনোযোগ দিব পাৰে, তেওঁলোকে আগ্ৰহ জাগিব লাগে আৰু তেওঁলোকে যাতে সেই বস্তুটোত বহু দেৰিলৈ সোমাই থাকিব পাৰে। আইটেমছ টু হুইচ লাৰ্ণাৰ্ছ ৰেছপণ্ড শ্বুড বি প্ৰেজেণ্টেড ডিফাৰেন্সিয়েটেড মেনাৰ, যিবোৰ বিষয়বস্তু ছাত্ৰ ছাত্ৰীৰ আগত উপস্থাপিত হ'ব সেইটো উপস্থাপনৰ পদ্ধতি ভিন্ন ধৰ্মী হ'ব লাগিব। তাৰপিছতে আহিছে এক্সপ্লিচিট ইনষ্ট্ৰাকশ্যন। আমি এক্সপ্লিচিট শব্দটোৰ সহায়ত আমি স্পষ্ট বা ফটফটীয়া বা নিশ্চিত বুলি বুজাওঁ, গতিকে সেই স্পষ্ট ফটফটীয়া বা নিশ্চিত ইনষ্ট্ৰাকশ্যন বা নিৰ্দেশনাবোৰ কেনেধৰণৰ হ'ব পাৰে। সিষ্টেমেটিক ডাইৰেক্ট এংগেজিং এণ্ড ছাকচেছ অৰিয়েণ্টেড প্ৰচেছ, এনেকুৱা ইনষ্ট্ৰাকশ্যন হ'ব লাগিব যাতে ই সুসংহত হয়, ই যাতে পোনপটীয়া হয়, ই ছাত্ৰ ছাত্ৰীৰ যাতে অংশগ্ৰহণ কৰিব পৰা বিধৰ হয় আৰু ই যাতে ছাত্ৰ ছাত্ৰীক সফলতাৰ ফালে লৈ যায়। তাৰপিছতে হৈছে প্ৰমোটছ এচিভমেণ্ট অফ লাৰ্ণাৰ্ছ, ইট ছাত্ৰ ছাত্ৰীৰ যি সফলতা বা ছাত্ৰ ছাত্ৰীৰ গ্ৰহণ কৰিব পৰা যিখিনি আহৰণ কৰিব পৰা যি সফলতা সেইখিনিক যাতে ই নিশ্চিত কৰিব পাৰে। হাইলি প্ৰেক্টিকেবল এণ্ড এক্সেচিবল ৰিচোৰ্চ ফৰ স্পেচিয়েল এণ্ড জেনেৰেল এডুকেশ্যন ক্লাছৰুম, স্পেচিয়েল এডুকেশ্যনৰ ক্লাছৰুমেই হওক বা জেনেৰেল এডুকেশ্যনৰ ক্লাছৰুমেই হওক, ই অতি প্ৰেক্টিকেবল হ'ব লাগিব আৰু ই সকলোৰে কাৰণে এক্সেচিবল বা ই সকলোৰে কাৰণে উপলব্ধ হ'ব লাগিব, আৰু প্ৰেক্টিকেবল মানে ব্যৱহাৰিক হ'ব লাগিব। গতিকে আমাৰ এই নিৰ্দিষ্ট গোট বা ইউনিটটোৰ প্ৰথম যি অধ্যায় আছে, প্ৰথম অধ্যায়ৰ প্ৰথম অংশখিনি মই আপোনালোকৰ আগত উপস্থাপন কৰিলোঁ। ইয়াৰ পিছৰ পৰ্যায়ত আমি ইয়াৰ পিছৰ যি অংশ আছে সেই অংশৰ বাবে আমি অংশ সম্পৰ্কে আমি আপোনালোকৰ আগত আলোচনা কৰিম। গতিকে আজিলৈ আমাৰ আলোচনা এইখিনিতে সামৰিছোঁ। ধন্যবাদ।